হাই বন্ধুসকল, আশা কৰোঁ আপোনালোকে সবেই ভালেই আছে। আজি আপোনালোকৰ মাজলৈ এটি সুন্দৰ কবিতা আগবঢ়াই আনিছোঁ। কবিতাৰ শিৰোনাম সাগৰ দেখিছা। কবি দেৱকান্ত বৰুৱা, কথা হ'ল মনজ্যোৎস্না হাজৰিকা। ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব, লগতে শ্বেয়াৰ কৰিব নাপাহৰিব। কবিতাৰ শিৰোনাম সাগৰ দেখিছা। কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাশি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত বিয়পি। মোৰি অন্তৰখনি সাগৰৰ দৰে নীলা, বেদনাৰে দেখা নাই তুমি। উঠিছে মৰিছে যত বাসনাৰ লক্ষ্য ঢৌ তোমাৰে, স্মৃতি সীমাজনী। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ পুতলা সংগীত, বুজা নাই অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ। প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ। মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত। ভাবিছানে একেবাৰে পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ। মই জানো তুমি কিটো জানা, হে ৰামৰ হিয়াহীন প্ৰিয়া। তুমি জানা মাথো, তুমি মই তুমিতো নাজানা হাই। কিয় বাৰু আমি কাঠো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা। মিলনৰ কাৰেং শুনালে সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি। হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ পখালো চৰণ কিয়। তুমি নুবুজিবা সখী কিনো বেদনাত, হস্তিত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জ আমি বিজয়াৰ বিফল সন্ধ্যাত। সন্ধিয়া আহিছে নামি হেৰা নেলাগে জ্বলিব চাগে। দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাখিবা তুমি অন্ধকাৰ মোৰ জগতৰ। ধন্যবাদ।